মাই ডিয়াৰ ভিউৰছ ৱেলকাম টু মাই এডুকেশ্যনেল চেনেল মই প্ৰসেনজিৎ মৰম ছাত্ৰ ছাত্ৰীসকল আজি মই আমি আৰু আমাৰ পৰিৱেশ কিতাপখনৰ চতুৰ্থ শ্ৰেণীৰ পাৰ্ট নং বাৰৰ প্ৰাকৃতিক সম্পদ এই পাৰ্টটোৰ বিষয়ে চমু আলোচনা কৰিম আৰু এই পাৰ্টটোৰ সম্পূৰ্ণ প্ৰশ্নোত্তৰখিনি আমি আলোচনা কৰিম সেয়ে তোমালোকে ভিডিওটো স্কিপ সম্পূৰ্ণকৈ চাবা মৰমৰ মৰমৰ ছাত্ৰীসকল আমাৰ পৃথিৱীখন বায়ু পানী মাটি খনিজ পদার্থ অরণ্য আৰু বর্ণপ্রাণী ভৰপূৰ এইবোৰ প্রত্যেকই একোটাকেই সম্পদ প্ৰকৃতিত পোৱা এই সম্পদ হৈছে প্ৰাকৃতিক সম্পদ এই প্ৰাকৃতিক সম্পদে আমাৰ অসম অত্যন্ত বহুতো চহকী ৰাজ্য প্ৰাকৃতিক সম্পদৰ প্ৰধান ভাগকেইটা হ'ল বনজ সম্পদ জলজ সম্পদ আৰু খনিজ সম্পদ এই বনজ সম্পদক আকৌ আমি দুটা ভাগ কৰিব পাৰি এটা হ'ল উদ্ভিদ আন এটা হ'ল প্ৰাণী উদ্ভিদ যেনে অসমত বনাঞ্চলত পোৱা উদ্ভিদবিলাক যেনেকুৱা বনচুম হাল চেগুন তিতাচাপা গামাৰি হয়নে তাৰপিছত প্ৰাণী প্ৰাণীবিলাকৰ ভিতৰত ধৰা গড় হাতী বাঘ মহ হৰিণা তাৰপিছত কিছুমান চৰাই চিৰিক চিৰিকটিও আছে যেনেকুৱা ধনেশ বৰটোকোলা আদি এই বনজাসম্পদৰ পৰা আমি যেনেকৈ কাঠ বাঁহ বেত ইত্যাদি পাওঁ হয় নাই এইবিলাক এইবিলাকৰ পৰা আমি বিভিন্ন আচবাব তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰিব পাৰোঁ অসম খাৰুৱা তেলৰ বাবে ভাৰতৰ ভিতৰতে এখন চহকী ৰাজ্য হয়নে সেয়েহে অসমক পনীয়া ৰাজ্য বুলিও কোৱা হয় অসমত থকা খনিজ সম্পদবোৰ হ'ল যেনেকুৱা গেছ প্ৰাকৃতিক গেছ কয়লা চূণশীল ইত্যাদি তোমালোকে ছবিখন চাই দেখিছানে তোমালোকে জানা যে খনিজ সম্পদৰ ব্যৱহাৰ এইবিলাক বিভিন্ন কল কাৰখানাত ব্যৱহাৰ কৰা হয় ৰেলগাড়ী মটৰ গাড়ী ইত্যাদিত হয় নাই তোমালোকে জানাই চাগে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান এশেঙীয়া আগড়ৰ বাবে পৃথিৱী বিখ্যাত মানা অভয়াৰণ্যত বাঘ সংৰক্ষণৰ প্ৰকল্প আছে ভূগৰ্ভত পোৱা খাৰুৱা তেল আমি পোনে পোনে ব্যৱহাৰ কৰিব নোৱাৰোঁ এইখিনি কি কৰিব লাগে পৰিশোধন কৰিব লাগে তাৰপিছত কি হ'ব লাগে যেনে কেৰাচিন পেট্ৰল ডিজেল আদি উৎপাদন কৰা হয় পৰিশোধন কৰি আৰু এইবিলাক তাৰপিছত মটৰ গাড়ী ৰেলগাড়ী আদিত ইন্ধন হিচাপে ব্যৱহাৰ কৰা হয় আৰু আমি ব্যৱহাৰ কৰি থকা মমবাতি ভেচলিন আলকাত্ৰা নেপথালিন আদি খাৰুৱা তেলৰ পৰাই তৈয়াৰ কৰা হয় চূণশিল আমাৰ এনে আন এবিধ খনিজ সম্পদ চূণশিলৰ পৰা কি হয় বিলাতীপাতি বা ছিমেণ্ট প্ৰস্তুত কৰা হয় অসমৰ কাৰ্বি আংলং জিলাত অধিক পৰিমাণে চূণশিল পোৱা যায় অসমত সৰু ৰঙৰ বহুতো নৈ আছে হয় নাই আৰু এই নদী নদ নদী খাল বিল পুখুৰী আদিৰ পৰা আমি পানী বিভিন্ন কামত ব্যৱহাৰ কৰিব পাৰোঁ হয় নাই আৰু পানীত বিভিন্ন প্ৰাণী থাকে যেনেকৈ মাছ কাছ ঘৰিয়াল শিশু আদি থাকে হয় নাই এইবিলাক আমাৰ বৰ উপকাৰী পানীত থকা উদ্ভিদ আৰু প্ৰাণীসমূহক আমাৰ জলজ সম্পদ অসমত নদ নদী বেছি থকাৰ কাৰণে অসমক কি বুলি কয় নদী মাতৃক দেশ বুলিও কোৱা হয় আৰু এই পানী পানী কি পানী কি হয় এই নদীৰ পানী খালেৰে বোৱাই নি খেতি পথাৰত জলসিঞ্চনৰ ব্যৱস্থা কৰা হয় হয় নাই আৰু নদীৰে নদীৰে কি চলে নাও চলে জাহাজ চলে এইবিলাক যাতায়ত ব্যৱস্থাৰ জৰিয়তে বেপাৰ বাণিজ্য কৰিব পাৰি হয় নাই আৰু পানীৰ সহায়ত আমি জোৰেৰে বৈ অহা পানীৰ সোঁতৰ সহায়ত কি কৰা হয় বিদ্যুৎ উৎপন্ন কৰা হয় অসমৰ ছাত্ৰ ছাত্ৰীসকল আহা চান এতিয়া আমি অনুশীলনীৰ প্ৰশ্নোত্তৰবিলাক আলোচনা কৰোঁ এক নম্বৰ প্ৰশ্নটো কি আছে উত্তৰ লিখা ক প্ৰাকৃতিক সম্পদ কাক বোলে আহি উত্তৰটো চাওঁ এক নম্বৰ প্ৰশ্ন কি আছিলে জানি উত্তৰ লিখা ক প্ৰাকৃতিক সম্পদ কাক বোলে উত্তৰটো হ'ব আমাৰ পৃথিৱীখন পানী মাটি খনিজ পদাৰ্থ অৰণ্য আৰু বন্যপ্ৰাণীৰে ভৰপূৰ এইবোৰ প্ৰত্যেকেই একো একোটা সম্পদ প্ৰকৃতিত পোৱা এই সম্পদবোৰেই হৈছে প্ৰাকৃতিক সম্পদ খনিজ সম্পদ কাক বোলে উত্তৰ ভূগৰ্ভত খাৰুৱা তেল প্ৰাকৃতিক গেছ কয়লা চূণশীল আদি পোৱা যায় ভূগৰ্ভত পোৱা এই সম্পদবোৰে হৈছে খনিজাত বা খনিজ সম্পদ গ অসমৰ খনিজ সম্পদসমূহ কি কি উত্তৰ খাৰুৱা তেল প্ৰাকৃতিক গেছ কয়লা চূণশীল অসমক কিয় পনীয়া সোণৰ ৰাজ্য বুলি কোৱা হয় উত্তৰ অসম খাৰুৱা তেলৰ বাবে ভাৰতৰ ভিতৰতে এখন চহকী ৰাজ্য সেয়েহে অসমক পনীয়া সোণৰ ৰাজ্য বুলি কোৱা হয় কুম্ভ জলজ সম্পদ কি উত্তৰ পানীত থকা উদ্ভিদ আৰু প্ৰাণীসমূহক জলজ সম্পদ বোলে যেনে মাছ কাছ শিশু ইত্যাদি প্ৰথম চ অসমক কিয় নদীমাতৃক দেশ বুলি কোৱা হয় উত্তৰটো হ'ব নদ নদী বেচি থকাৰ কাৰণে অসমক নদীমাতৃক দেশ বুলি কোৱা হয় দ্বিতীয় চ তিনিবিধ বনজ সম্পদৰ নাম উত্তৰটো এনেকৈ দেখিছোঁ এক নম্বৰ নানাবিধ মূল্যৱান গছ গছনি যেনে হাল চেগুন দুই নম্বৰৰ জীৱ জন্তু যেনে গড় হাতী চৰাই চিৰিকটি যেনে ধনেশ বৰটোকোলা ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি দুই নম্বৰ প্ৰশ্ন চাওঁ আমি কিয় প্ৰাকৃতিক সম্পদবোৰ সৎ ব্যৱহাৰ কৰিব লাগে উত্তৰটো হ'ব সকলো প্ৰাকৃতিক সম্পদেই অতি মূল্যৱান সেয়ে এই সম্পদবোৰ আমি সদব্যৱহাৰ আৰু সংৰক্ষণ কৰিব লাগে যাতে এইবোৰ প্ৰকৃতিৰ বুকুৰ পৰা নিশ্চয় হৈ নাযায় মানে শেষ হৈ নাযায় সেইকাৰণে আমি কি কৰিব লাগে সদব্যৱহাৰ কৰিব লাগে এতিয়া তিনি নম্বৰ প্ৰশ্ন চোৱা শুদ্ধ উত্তর রাইস চিন দিয়া আমি কি করব লাগে শুদ্ধ উত্তরটু কি লাগে রাইস চিন লাগে কটো কি দি আছে কর দি আছে আলকাত্রা কয়লা খনিতে যায় আলকাত্রা কয়লা খনিতে পোয়া যায় জানো হয় আলকাত্রা কি হয় খারুয়া টেলার পৰা হয় হয় সেই ভুল খ সুনীল এবিধ বনজ সম্পদ এটাও ভুল সুনীল তো বনজ সম্পদ নয় সুনীল এটা কি এবিধ কি কি সম্পদ খনিজ সম্পদ গ প্ৰাকৃতিক সম্পদৰ আমি সদব্যৱহাৰ কৰিব লাগে শুদ্ধ কাৰণ আমি সদব্যৱহাৰ কৰিব লাগে সেইকাৰণেতো কি হ'ব ৰাইচিন দিব লাগিব সেইটোত প্ৰাকৃতিক সম্পদবোৰ আমি সদব্যৱহাৰ কৰিব লাগে কাৰণ কি যদি আমি যধে মধে ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে প্ৰাকৃতিক সম্পদবিলাক এটা সময়ত কি হ'ব নিশেষ হৈ যাব মানে শেষ হৈ যাব ঘৰটো কি আছিলে আম অসমৰ কাৰ্বি আংলং জিলাত খাৰুৱা তেল প্ৰচুৰ পৰিমাণে পোৱা যায় এইটো ভুল কাৰ্বি আংলংত কি পোৱা যায় চুণিলে পোৱা যায় পুংগ ভোগৰ্ভত পোৱা খাৰুৱা তেল পোনে পোনে ব্যৱহাৰৰ বাবে উপযোগী পোনে পোনেতো উপযোগী নহয় খাৰুৱা তেল শোধন কৰিব লাগে তাৰপিছতে পেট্ৰল কেৰাচিন আমি পাওঁ হয় নে নাই তেনেহ'লে এই পাঁচটা বাক্যৰ ভিতৰত গড় নমৰ বাক্যটোৱেই শুদ্ধ বাকীকেইটা ভুল তাৰমানে এইটোতে ৰাসিন দি দিবা চাৰি নম্বৰ ক অংশৰ লগত খ অংশ মিলোৱা এতিয়া আমি ক অংশৰ লগত খ অংশ মিলাব লাগিব ক অংশ আৰু খংশৰ লগত আমি মিলাব লাগে হয় নাই ত' কত কি আছে কয়লা কয়লাই এইটো কোনটো মিলিব বনজ সম্পদ না জলজ সম্পদ না খনিজ সম্পদ না পনীয়াহোণ কয়লাটো কি খনিজ সম্পদ তেনেহ'লে এইটো কি মিলিব কয়লাৰ লগত খনিজ সম্পদ এতিয়া খাৰুৱা তেল খাৰুৱা তেলটো কি পনীয়াসোণ এইটো লগত এইটো মিলিব গড় হাতী গঢ় হাতী কি বনজ সম্পদ এইটো লগত মিলিব পানীত থকা পানীসমূহ কি কোৱা হয় জলজ সম্পদ এইটো মাই ডিয়াৰ ভিউ যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰ বাবে চাইছে তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন পোৱাৰ বাবে ধন্যবাদ